হেল্ল' বন্ধুসকল, গুড মৰ্ণিং। আশা কৰোঁ চবেই ঠিকেই আছে। আজি সৰু ভিডিঅ' এটা লৈ আহিলোঁ। মানে বহুত দিনৰ পৰা ভিডিঅ' আনিব পৰা নাছিলোঁ। একো এনেকুৱা ব্লগ চলগ বনাবলৈ সময় নাই আৰু পথাৰত লাগি আছোঁ। তো মই কেইদিন আগত মানে বস্তু এটা অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত। তো মই ভাবিলোঁ মানে আজি ফাইনেলি আহি পালে। তো মই ভাবিলোঁ যে আজি নাই সৰু এটা ভিডিঅ' বনাই দিওঁ। মানে বস্তুটো যদি কাৰোবাক দৰকাৰ আছে, যদি কোনোবাই ল'ব বিচাৰি আছে তো ল'ব পাৰে। সেইটো কাৰণে মই সেইটো মতলব লৈ পিনেহে ভিডিঅ'টো বনালোঁ। তো বন্ধুসকল, বেছি সময় পলম নকৰি আজিৰ এই পাৰ্চেলটোত কিনো আছে আনবক্সিং কৰোঁ আহক। চ' ভিডিঅ'টো কণ্টিনিউ চাব। থেংক ইউ। আগতে খুলিছিলোঁ, ইয়াত আছে চাৰ্জাৰ হয়, চাৰ্জিং কৰিবৰ কাৰণে বস্তুটো এনেকুৱা আছে। আৰু ভিতৰত আছে আমাৰ মেইন বস্তুটো। চ' গাইজ, এইটোৱে হয় আমাৰ অৰ্ডাৰ কৰা বস্তুটো। তো ইয়াক চাম আজি কেনেকুৱা কি আছে ভিতৰত। তো ইয়াত দেখা যায় ওচৰতে। তো এইখনে হয় পলা, যিটো নেকি কাটা কয়। আৰু ইয়াৰ এইটো ইউজাৰ মেনুৱেল, বস্তুটো কেনেকৈ অপাৰেট কৰিব লাগে বস্তুটো তাত কিছুমান লিখা আছে ৰুলছ। তো ইয়াৰ আমাৰ কাম নাই, হৈ যাব। তো বস্তুটো আমি উলিয়াব লাগে। তো ইয়াত থাকে বেটেৰী, বেটেৰীকেইটা উলিয়াই লগাই পিনে দেখুৱাই দিছোঁ। মই অলৰেডি আগত লগোৱা আছিলে মানে। তো এতিয়া প্লেন জেগা এটা থ'ব লাগিব। অলৰেডি আমাৰ কাটা অপেন হৈ গৈছে আৰু মই মাৰি চাব লাগিব কেৰি ৱেট জিৰ'। তো ইয়াতে কি জুখিম মই দেখা। মোৰ ওচৰত এটা আছে নিমখ পেকেট। তো ইয়াকে জুখি চাওঁ কিমান হয়। নিমখ পেকেটটো 10 গ্ৰাম 13 গ্ৰাম মানে লেছ দেখুৱাই আছে। পেকেটটোত মাল কম আছে কিজানি, এইটো কাৰণে কম দেখুৱাইছে নেকি। এইটো থাককচোন বাৰু। এই ভীম বাৰ এটা চাম কিমান গ্ৰাম আছে। এইটো কিমান গ্ৰাম আছে। তাৰপিছত লাষ্টত আৰু এটা বস্তু আছিলে আমাৰ ওচৰত, কি আছিলে এইটো শুনিল কি আছিলে, এইটো চাৰ্পৰ পেকেটটা। গাইজ, এইটো হ'ল চাৰ্পৰ পেকেট। তো এইটো ইয়াত কিমান থাকে তাত চাই লওঁ আগতে। এইটো আছে 90 গ্ৰাম। তো কিমান ওলাই চাওঁ, 92 গ্ৰাম। এনেকৈ চাবলৈ গ'লে ঠিকেই আছে। পেকেটটোত হয়তো অলপ কিবা কম বেছি থাকিব পাৰে। মোৰ মতে কাটাটো যিমানখিনি দেখুৱাইছে ঠিকেই আছে, 92 গ্ৰাম। তো বৰ্তমানটো ভালেই দেখিছোঁ। মানে মই এইটো লোৱাৰ কাৰণটো হ'ল ঘৰত কিবাকিবি সৰু সুৰা চব্জি বিজনেছ কৰোঁ। তো সেইকাৰণে লাগে। আৰু মানে কিবাকিবি ঘৰত কেতিয়াবা প্ৰায় বস্তু জুখি থাকিবলগীয়া হয়। তো সেইকাৰণে মানে ভাবিলোঁ যে এইটো দৰকাৰ হ'ব, তো আনি থৈছোঁ। তো যিখিনি দেখিলোঁ ঠিকে আছে। ইয়াত চাৰ্জাৰো আছে। মই মতেতো দেখিছোঁ এইকেইটা বেটেৰীকে চাৰ্জিং কৰিবৰ কাৰণে দিছে নেকি জানো। এইকেইটা বেটেৰীকে চাৰ্জিং কৰিব পৰা যাব। তো ইয়াৰ কাৰণে চাৰ্জাৰটো দিছে। চাৰ্জাৰটো ঠিকে আছে, দেখিব চাব লাগিব। চাৰ্জাৰটো দীঘলটো ঠিকে আছে, ভালে হ'ব লাগে পিছলৈ কিমান দিন ঠিকে কি কথা এইটো। গাইজ, কাৰোবাৰ যদি সৰু সুৰা দোকান চোকান কোনোবা খুলি থৈছে, হেণ্ড পলা এতিয়া যদি কোনোবাই মাৰি আছে, যদি ভাবে নাই বোলে এনেকুৱা এখন কাটা এটা ল'ম, তো মই ইয়াৰ লিংক ডিছক্ৰিপশ্যনত দি দিম। কোনোবাই বাই কৰিলে বাই কৰিব পাৰে। আৰু কেনেকুৱা কি পালে কমেণ্ট কৰি জনাব। চ' থেংক ইউ। আজিৰ ভিডিঅ'টো ইমানতে আছিলে, সৰু ভিডিঅ' এটা
ভিডিঅ' দেখাব পৰা নাছিলোঁ এনেকুৱা টপিক আৰু ক'লো যাব পৰা নাই লকডাউনৰ কাৰণে তো আজি ইমানখিনিয়ে দেখালোঁ তো থেংক ইউ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব